হেগিছো হেৰি হ'ব এ সুইমিংৰ কাৰণে কোনটো ভাল লাগিছে লোৱা হেল্ল' ফ্ৰেণ্ডছ সকলোকে পুনৰবাৰ আমাৰ চেনেললৈ বহুত বহুত স্বাগতম জনাইছোঁ আৰু আজি মই আছোঁ ডিকেথলনত আজাৰাত অৱস্থিত গুৱাহাটীৰ বহুতখিনিয়ে জানেই চাগে আৰু যোনে যোনে জানে তেওঁলোকক কৈছোঁ আজাৰাত আছে ডিকেথলন ইয়াতে আপোনালোকে স্পৰ্টছৰ সকলো ধৰণৰ সামগ্ৰী পাই যাব ট্ৰেকিং হওক ৰানিং হওক ক্ৰিকেট বাস্কেটবল সকলো পোৱা যায় ইয়াতে আৰু বাহিৰৰ ভাগটো দেখিছে ন কিমান স্পেচিয়াছ হয় তেনেহ'লে বলক ভিতৰৰ ভাগটো সোমাই চাওঁ কি ক'ত আছে সকলোখিনি মই আপোনালোকক আজি দেখুৱাই থাকিম তেনেহলে বলক এতিয়া ভিতৰৰ ভাগলৈ সোমাওঁ আৰু ভিডিঅটো শেষলৈকে চাই থাকিব তেতিয়া গম পাই গৈ থাকিব ডিকেথলনত কি কি ধৰণৰ সকলো বস্তু পোৱা যায় মানুহজনৰ বেটো মোৰ কাৰণে ৰৈ আছে বলক তেনে ভিতৰলৈ সোমাই যাওঁ আৰু ভিতৰত সোমায়ে হাজবেণ্ডে ট্ৰেক শ্বুট চোৱাত লাগি গৈছে তাৰে অকণমান ক্লিপ আপোনালোকলৈ আগবঢ়ালো ট্ৰেকিঙৰ বহুতো প্ৰয়োজনীয় বস্তু ইয়াতে পাব ইয়াৰ সৰু সৰু টেণ্ট আছে সকলো বস্তু ইয়াতে এভেইলেবল আছে তেনে ভিডিঅ'টো চাই থাককচোন কি কি দেখা পায় আপোনালোকে হওক ৰানিং হওক সকলোতে প্ৰয়োজনীয় ভেৰাইটিজ টাইপৰ জোতা ইয়াতে এভেইলেবল আছে আপোনালোক আহিব পাৰে যাক যাক প্ৰয়োজন হয় ইয়াতে সকলোখিনিয়ে পাই যাব মানে এখন দোকানৰ ভিতৰতে আপোনালোকে স্পৰ্টছৰ ৰিলেটেড সকলো বস্তুৱেই পাব আৰু এইটো ছেকশ্যন হৈছে বাইচাইকেলবিলাকৰ প্ৰতিটো খেলা বস্তুৱে সৰু ল'ৰা ছোৱালীয়ে খেলিব পৰাৰ পৰা আৰম্ভ কৰি ডাঙৰে খেলিব পৰা জোখত সকলোখিনি বস্তুৱে আছে ইয়াতে য়োগা ৰিলেটেড হওক জিম ৰিলেটেড হওক সকলো বস্তুৱে এভেইলেবল আছে হৰা সি কি বাস্কেট নিজে দেখাই দিছে সি হা কি কৰিব এই বাস্কেট দি খেলিব পাৰিব নে সি খেলিব
নালাগে তো ন তুমি ইয়াত নি কি কৰিবা তুমি খেলিব পাৰিবা জানো সি নিজে দেখুৱাই দিছে তোমাক হা বাপৰে তুমি বাস্কেট চেনি পাইছা বা কোনে দেখুৱালে তোমাক ইয়াত এই নালাগে বুজাই কি সেইকাৰণে কৈছা অ এনেই ৱেষ্টেজ হব ন হব আৰু চোলা লব নালাগে কি লৈছা তুমি কি কৰা তেনেকে এনেকে চাই ন কি বুলি কয় নামটো কি অৰেঞ্জ কালাৰ অ এইটো গ্লাছযোৰ ভাল লাগিছে বেলেগ এযোৰ চোৱাচোন এইযোৰ ভাল লাগিছে নে অৰেঞ্জ কালাৰযোৰ নে কোনযোৰ ল'বা এইটো কি কালাৰ লৈছা ব্লু কালাৰ ঠিক কৰিব পাৰি নেকি বেক চাইডে এই ব্লু কালাৰযোৰ আছে নেভি অ সেইযোৰ আছে সেইযোৰ ন বল লবা নেকি কোনটো ভাল লাগিছে কোনটো ভাল লাগিছে লোৱা এফালে এফালে এফালে
Hey friends, Amar Bojar hoy gol kori aru eo goise ta billing koribor karone aru aji apunkor Decathlon ahi kenekoa lagil janabole napa horibor jodi bhal lagisena like koribo aru karbar jodi kiba sports related bostu kinibor porijon hoy asena please ialoi ahok aru yate hokolukhini bostu available ase pai jabo tente aji blog tu imante hamori marisu jodi bhal lagise like share and subscribe koribo tente ajile ahisu punor eta notun video r hoite ako lok pam bye bye.